ইশান নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত মই সমীৰণ বৰঠাকুৰে স্বাগতম জনাইছোঁ। ৰাম নৱমীৰ দিনা এইবাৰ মাংস খোৱাক লৈ উত্তেজনা। জে এন ইউ প্ৰাংগণত এইবাৰ দুই পক্ষৰ মাজত প্ৰচণ্ড হতাহতি আৰু মাৰপিট। এ বি ভি পি আৰু বাওঁপন্থীৰ মাজত প্ৰচণ্ড মাৰপিট হতাহতি, বিষয় মাংস খোৱা। এই মুহূৰ্তত ইশান নিউজৰ দৰ্শকসকলক জনাম সেই বিশেষ খবৰটো। মাংস খোৱাক লৈ দিল্লীৰ জে এন ইউত হিংসাত্মক সংঘাত। প্ৰচণ্ড মাৰপিটত লিপ্ত বাওঁপন্থী আৰু এ বি ভি পিৰ ছাত্ৰগোট। ছাত্ৰগোটৰ মাজৰ সংঘৰ্ষত 60 জন ছাত্ৰ আহত। অভিযোগ প্ৰতি অভিযোগত উত্তাল জে এন ইউ। ৰাম নৱমীত মাংস খোৱাক লৈ সংঘাত বাওঁপন্থী আৰু এ ভি ভি পিৰ ছাত্ৰগোটৰ। এ ভি ভি পিৰ ছাত্ৰই বাওঁপন্থী গোটৰ ছাত্ৰক মাংস খোৱাত বাধা প্ৰদান কৰিছিল। ইয়াকে লৈ জে এন ইউৰ কাবেৰী হোষ্টেলত ছাত্ৰগোটৰ মাজত প্ৰচণ্ড মাৰপিট। আজি দিল্লী আৰক্ষীৰ মুখ্য কাৰ্যালয় ঘেৰাও কৰিব বাওঁপন্থী ছাত্ৰৰ দলে। আৰু এই মুহূৰ্তত ইশান নিউজৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ সেই বিশেষ খবৰ। দৃশ্যাংশ আহি পৰিছে আমাৰ হাতত। ৰাম নৱমীত আৰু এই মুহূৰ্তত আমি জনাইছোঁ ৰাম নৱমীৰ দিনাই এনেধৰণৰ পৰিস্থিতি উদ্ভৱ হৈছে আৰু মাংস খোৱাক লৈ এইবাৰ উত্তেজনা। এ বি ভি পি আৰু বাওঁপন্থীৰ মাজত এই সংঘাত।